নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ধনতেৰাজ এই পবিত্ৰ দিনটিত এই মন্ত্ৰ জপ কৰিলে ঘৰত ধন কুবেৰৰ বা হয়। তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, কাতি মাহৰ কৃষ্ণপক্ষৰ ত্ৰয়োদশী তিথিত ধনতেৰাজ পূজা আৰম্ভ হয়। এই দিনটিত কাতি মাহৰ ধন ত্ৰয়োদশী হিচাপে জনা যায়। সমুদ্ৰ মন্থৰ সময়ত যেনেদৰে লক্ষ্মী উৎপন্ন হৈছিল, ঠিক তেনেদৰে ধনন্তৰীয় হাতত অৰ্মিতৰ কললৈ উৎপন্ন হৈছিল এই দিনটিতে। সেয়েহে এই দিনটিৰ অধিক মহত্ব আছে। এই পবিত্ৰ দিনটিত ধাতুৰ বাচন বা সোণৰূপৰ বস্তু যদি অনা হয় ঘৰলৈ, তেন্তে সেই বস্তু তাৰ 13 গুণ বৃদ্ধি পায় বুলি কোৱা হয়। এই পবিত্ৰ দিনটিত ধাতুৰ বাচন বা সোণৰূপৰ বস্তু কিনি আনি লক্ষ্মী মা ও কুবেৰদেৱক পূজা কৰিলে অধিক ফল মিলে। লগতে কুবেৰদেৱৰ এই মন্ত্ৰটি জপ কৰিলে ঘৰত ধন কুবেৰৰ বাস হয়। সেয়েহে জানোৱা হওক এই মন্ত্ৰটিনো কি। ওম ইক্ষয়া কুবেৰাই ভাইচা বনায় ধন ধানো ধিপত্যয় ধন ধানো সমৃদ্ধম মেধি দপয়ে স্বাহা। আকৌ এবাৰ কৈ দিছোঁ, ওম ইক্ষয়া কুবেৰাই ভাই চাবানাই ধন ধানো ধিপত্যয় ধন ধানো সমৃদ্ধম মেধি দপয়ে স্বাহা। এই মন্ত্ৰটি 108 বাৰ জপ কৰিব। যদি 108 বাৰ নোৱাৰে, তেন্তে 21 বাৰ হ'লেও এই মন্ত্ৰটি জপ কৰক। দেখিব আপোনাৰ ঘৰত কুবেৰদেৱে বাস কৰিছে।